আপোনালোক সকলোকে পুনৰবাৰ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ একে ক্ৰিয়েচনছত স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে। আজি আন এটি নতুন সুস্বাদু আৰু স্বাস্থ্যকৰ ৰেচিপি আপোনালোকলৈ লৈ আনিছো। আজি মই বনাম নৰসিংহ পাতৰ খুবই টেষ্টি আৰু সুস্বাদু ৰেচিপি। সাধাৰণতে আমি নৰসিংহ পাত মাছেৰে বনাই নৰসিংহ পাতৰ জোল খাওঁ, কিন্তু আজি মই মাছ দি নবনাও। আজি মই বনাম কণী দি নৰসিংহ পাতৰ এই আঞ্জাখন খাই খুবেই ভাল লাগে, বহুত টেষ্টি হয়। আমি মাজে সময়ে এই ধৰণে বনাই খাওঁ আৰু আজি যেহেতুকে বনাম বুলি ভাবিছো, সেইকাৰণে ভাবিলো ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰো। আশা কৰিছো আপোনালোকে বহুত ভাল পাব। লগতে এই ধৰণে যদি আপুনি কেতিয়াও বনাই খোৱা নাই, তেতিয়াহ'লে এবাৰ হ'লেও নিশ্চয় ট্ৰাই কৰি চাব আৰু মোক জনাব কেনেকুৱা পায়। গতিকে আহকচোন আৰম্ভ কৰো। প্ৰথমতে মই আধা কাপ চাউল লৈছো। চাউলৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে। চাউলখিনি এতিয়া অলপ কোমল হ'বলৈ 15 পৰা 30 মিনিট সময় পানীত তিয়াই থৈ দিম। যেহেতুকে আজি কণী দি নৰসিংহ পাতৰ আঞ্জা বনাম, গতিকে মই 3টা কণী সিজাই লৈছো। তাৰ পিছত আমাক লাগিব নৰসিংহৰ পাত। নৰসিংহৰ পাতৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি লৈ ল'ব। নৰসিংহৰ পাতখিনি ভালদৰে ধুই লৈছো আৰু এইখিনি এতিয়া মিক্সি জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। আৰু আমাক লাগিব পিঁয়াজ, আদা, নহৰু আৰু কেঁচা জলকীয়া। এটা ডাঙৰ পিঁয়াজ সৰুকৈ কাটি লৈছো, 12 ফুটামান নহৰু লৈছো, সৰু এটুকুৰা আদা আৰু 3টা কেঁচা জলকীয়া লৈছো। কেঁচা জলকীয়াৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি ল'ব পাৰে। এতিয়া নৰসিংহৰ পাতখিনি মিক্সিৰ জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। নৰসিংহ পাতৰ লগতে ইয়াত মই আদা আৰু নহৰুখিনিও দি দিম। আপুনি বিচাৰিলে কেঁচা জলকীয়াখিনিও দি দিব পাৰে। অকণমান পানী দি দিছোঁ, তেতিয়া ভালকৈ গ্ৰাইণ্ড হ'ব। তিয়াই থৈ দিয়া চাউলখিনি অলপ কোমল হৈছে, গতিকে এইখিনিও এতিয়া সৰু মিক্সিৰ জাৰ এটাত দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি লৈ চাউলৰ পেষ্ট বনাই ল'ম। এতিয়া গৰম কেৰাহী এটাত মই জোখমতে মিঠাতেল দি দিছোঁ। তেলৰ পৰিমাণটো আপুনি আন্দাজমতে দিব পাৰে। তেলখিনি গৰম হৈ গৈছে। তেল গৰম হোৱাত ইয়াত মই অলপ পাঁচফোৰণ দিছোঁ আৰু তাৰ পিছত সৰুকৈ কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনিও দি দিছোঁ। এইখিনি এতিয়া অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'ম আৰু জুইটো ল' মিডিয়ামত ৰাখিব। এটা শুকান জলকীয়া দি দিছোঁ। পিঁয়াজ আৰু জলকীয়াখিনি ভজা হৈছে। ইয়াত এতিয়া আধা চামুচ হালধি গুড়ি দিছোঁ। নৰসিংহৰ পাতখিনি গ্ৰাইণ্ড কৰি লোৱা হৈ গ'ল। ইয়াত মই অকণমান পানী দি পেলাই গ্ৰাইণ্ড কৰিছোঁ, তেতিয়া ভালকৈ হৈ যায়, কিন্তু পানীৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে। এইখিনি এতিয়া কেৰাহীত দি দিম। এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াত এতিয়া মই 1 কাপ পানী দিম। গতিকে গ্ৰাইণ্ডাৰ জাৰটোতেই পানী অলপ লৈ পেলাই মই দি দিছোঁ। প্ৰয়োজন অনুসৰি আপুনি পানীৰ পৰিমাণটো দিব পাৰে। যিমানখিনি জোল ৰাখিব বিচাৰে সেই হিচাপত পানীৰ পৰিমাণটো দি দিব। মই অলপ থুপথুপীয়াকৈ বনাম, গতিকে বহু বেছি পানীও দিয়া নাই। আৰু যিহেতুকে ইয়াত মই চাউলৰ পেষ্ট ব্যৱহাৰ কৰিম, গতিকে আঞ্জাখন অলপ ডাঠ হ'ব। ইয়াত দিছোঁ 1.5 চামুচ নিমখ। নিমখৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দি দিব। এইখিনি এতিয়া মিডিয়াম জুইত ৰাখি এটা উতল অহালৈকে হ'বলৈ দিম। নৰসিংহ পাত খোৱাটো আমাৰ স্বাস্থ্যৰ বাবেও খুবেই উপকাৰী হয়, সকলোৱে নিশ্চয় জানেই, আৰু এই ধৰণে আমি মাজে সময়ে খাই থাকিব লাগে। চাউলৰ পেষ্টখিনি আমাৰ ৰেডি হৈ গৈছে, গতিকে এইখিনি মই বাতি এটাত উলিয়াই ল'ম। আৰু এই ৰেচিপিটোত আপুনি চাউলৰ পেষ্টৰ সলনি পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে। সিজাই লোৱা কণীকেইটাৰ বাকলিখিনি মই গুচাই লৈছোঁ। এতিয়া কণীকেইটা মই দুভাগকৈ কাটি ল'ম। এইখিনি উতল আহি গৈছে, গতিকে ইয়াত এতিয়া ৰেডি কৰি লোৱা চাউলৰ পেষ্টখিনি দি দিম। একেবাৰতেই গোটেইখিনি মই দি দিয়া নাই, অলপ অলপকৈ দি পেলাই ভালদৰে মিহলি কৰি লৈছোঁ। কাৰণ চাউলৰ গুড়ি বা চাউলৰ পেষ্ট দিয়াৰ পিছত এইখিনি অলপ ডাঠ হয়, অলপ গোটা বান্ধিব ধৰে, গতিকে অলপ অলপকৈ দি পেলাই ভালদৰে লৰাই দিব। যদি আপুনি আঞ্জাখন ডাঠ কৰিব নিবিচাৰে, যদি জোল কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াত চাউলৰ গুড়ি বা চাউলৰ পেষ্ট নিদিলেও হ'ব। গোটেইখিনি ভালকৈ মিহলি কৰি লোৱাৰ পিছত ইয়াত মই অকণমান জালুক গুড়ি দি দিছোঁ।
আৰু অলপ ৰঙা জলকীয়া গুৰি দিছো জালুক গুৰি আৰু ৰঙা জলকীয়া গুৰি দিলে সোৱাদটো বহুত ভাল হয় আপুনি সোৱাদ অনুসৰি ইয়াৰে পৰিমাণটো দিব পাৰে আঞ্জাখন যদি বেছি ডাঠ হোৱা যেন পায় তেতিয়া হলে ইয়াত আৰু অলপ পানী দি দিব পাৰে লো মিডিয়াম ফ্লেমত ৰাখি এইখিনি লাহে লাহে এনেকৈ একেৰাহে লৰাই থাকিব যেন গোটা বান্ধি নাথাকে এইখিনি প্ৰায় আমাৰ ৰেডি হৈ গৈছে নমাবলৈ ৰেডি হৈছে গতিকে শেষত ইয়াত মই ৰেডি কৰি লোৱা কাটি লোৱা কণীকেটা দি দিম এই আঞ্জাখন ঠাণ্ডা হলে আৰু অলপ ডাঠ হ'ব গতিকে গৰমে গৰমে আপুনি পৰিবেশন কৰিব গতিকে কণী দি বনোৱা নৰসিংহ পাতৰ আঞ্জা আমাৰ ৰেডি হৈ গল এইখিনি মই পৰিবেশন কৰিবলৈ বাটি এটাত উলিয়াই লৈছো এই ধৰণে নৰসিংহ পাতৰ আঞ্জা কণী দি ৰান্ধি আপুনিও খাই চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ একেবাৰে নাপাহৰিব এনেকৈ কণী দি নৰসিংহ পাতৰ আঞ্জা বা জোল বনাই খাই খুবেই ভাল লাগে আঞ্জাখন আজি মই অলপ ডাঠ কৰিছো কিন্তু আপুনি যদি বিচাৰে এয়া জোল বনাইও খাব পাৰে নিজৰ সোৱাদ মতে বা পছন্দ মতে বনাব পাৰে গতিকে আজিলৈ ইমানেই আজিৰ ভিডিওটো ইমানতে সামৰো সকলোকে বহুত বহুত ধন্যবাদ জনাইছো এই ধৰণে আপোনালোকৰ মৰম আশীৰ্বাদ দি যাব আৰু ভিডিওবোৰ চাই থাকিব ভিডিওবোৰ চাই ভাল পালে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে যদি আজি প্ৰথমবাৰ এই চেনেলটো চাই আছে তেতিয়া হলে এই চেনেলটো একে ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন ৰেচিপি ভিডিও লৈ আৰু ব্লগ লৈ আপোনালোকৰ মাজলৈ অতি সোনকালে আহি আছো গতিকে চাই থাকিব বাই বাই